Assamese MC 10 হয় বন্ধুসকল স্বাগতম জানাইছো আপোনালোকক আমাৰ চেনেলৰ অন্য এটা ভিডিঅলৈ আৰু আজি আমি কথা পাতিবলৈ লৈছো Assamese MC 10 ৰ বিষয়ে সো MC 10 আপোনালোক সকলোৱে জানে আমাৰ ন্যাশনাল সাপ্ৰি গটিকে এওঁৰে মহত আদৰ্শক অনুকৰণ কৰি আমাৰ অসমত এজন MC 10 ৰ জন্ম হৈছে গটিকে চাওঁ বলক হেল্লো গাইস আজি মোৰ লগত Assamese MC 10 আছে কিবা কৈ দিয়া ভাই আজিকালি ইউটিউবত বুলগা এ মুছে সুপারি নিকাল কে বাত কৰে বাবা কিছিমা আছে বে তার মুখত আরে ডিঙিত পিন্ধা লোহা শিকলি দেখি কোন জালে বে গাইস মোর লগত আসামিস এমসি স্থান আছে কিবা কোয়া আবে তোমালকে মুখ দেখি কি মান জলাবে তোমালক জলাব কানে আইছু বে আসামিস এমসি স্থান হবে কি কলু বে আরে তোমার জলিবলকে কি আছে মুখ হেতু কোয়া 50 টকে এজো সসমা 100 টকে এটা সুলা 150 টকে দুটা লোহা শিকলি আর কমেন্ট বক্সত 500 টা গালি আর তোমায় এটা ভুল ধারণা তোমাক দেখি কোনো জলা নাই মানুহে তোমাক ট্রোল কৰিছে মানে গালি পাৰিছে আৰু দুদিনমানতে পিটিব আৰু যিহেতু Assamese MC 10 গটিকে তেওঁৰ ৰেপ এটাও শুনি চাওঁ ও গাইজ আজি আমাৰ লগত আছে Assamese MC 10 তো অলপমান কিবা গান লিখিছে বোলে এই গানটো আপোনালোকে অলপমান শুনা পাব লাগে চাব হেল্ল' গাইজ আজি অকণমান সমস্যা ইয়ো Assamese MC 10 আজি ক'ব গ'লে মই আজি ফাৰ্ষ্টে ক'ব হিলোঁ ক'ব গ'লে আজি মই বাবা ধৰিলোঁ ক'ব গ'লে আজি মই বাবা খাব শিকিলোঁ লগৰবিলাকৰ লগত খুবই মই তই ভাল ল'ৰা ভাল ল'ৰা মই কিমান বেয়া ল'ৰা অসমৰ মানুহে জানে মোৰ ৰেপ চং গাই দিয়ো Assamese MC 10 মোৰ ঘৰ কুকুৰতে সুৰত গায় মনে কলে এওঁৰ ৰেপটোৰ বিষয়ে মই একো নকওঁ এইটো মোৰ পৰিসৰ বাহিৰৰ বস্তু কিন্তু এটা কথা কম তুমি যে কলা চোলা আৰু কলা চশমাযোৰ পিন্ধি আছা ন অকল এইকেইটাই কলা নহয় তোমাৰ ফিউচাৰটো ডাৰ্ক আৰু মিষ্টাৰ জে এছ বিৰ লগত এওঁ খুব ভাল বন্ধুত্ব যেন লাগিছে বাৰু আপোনালোকে মিষ্টাৰ জে এছ বি আৰু Assamese MC 10ৰ মাজত কমন কি জানেনে এওঁলোক দুইজনে পাগল জে এছ বি ককাইদেউৰ কথা এই ভিডিঅ'টো বেছিকৈ নকওঁ বম এটা ভিডিঅ'ত এটা ভাইৰাছে যথেষ্ট এটা ভাইৰাছে মোৰ চুলি বেয়া কৰি দিছে চুলি জেল দিও ৰাখিব পৰা নাই আবে মোৰ পিছত ভগীৰা কুকুৰা চবে যোনদিনা ফণ্ডত আহিবি ন অকাত দেখুৱাই দিম এইখিনি ক'লো বে আৰে চাৰি ফুটীয়া MC 10 প্ৰথমতে ককিটা মুখত ফুটাই লওঁচোন তাৰপিছত অকাত দেখুৱাবা অনুকল আৰু নোৱাৰি এওঁৰ এইখিনি ভিডিঅ' চাওঁতে মোৰ বহুখিনি এনাৰ্জি আৰু ব্ৰেইন চেলছ নষ্ট হৈছে গতিকে এই ভিডিঅ'টো তিমানে যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট ক'ব নাপাহৰিব আৰু চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব লগ পাম নতুন এটা ভিডিঅ'ত টিল দেন বাই